Hello, good morning and welcome back to my channel. Aji hoise 1 July aru aji mo borjona birthday. Eto karone ami ta jabo laisu Arunachalar phale 7 km namor resort khon ase bohut beshi thuniya. আমি দুবছৰ পৰা ট্ৰাই কৰি আছো তাতে যাব কাৰণে 31st টাইম হেই বহুত বেছিকে ভিৰ হৈ যায় এটো কাৰণে এবাৰ আমি বৰ্থডেটোত মিলাই ললো আৰু বহুত বেছি ধুনীয়া হয় বহুত এক্সাইটেড হৈ আছো যাব কাৰণে সো ৰেডি হৈ পিনে বাহিৰত আছে তেতিয়া হলে বলক গৈ থাকো আৰু ৰিজৰ্টখন দেখুৱাম বহুত বেছি ধুনীয়া মই কৈছোঁ তাতে নদীখন আছে তাতে আমি হাতুৰিম আই এম সো এক্সাইটেড কিন্তু বাহিৰত কেনেকুৱা লেতেৰা বৰষুণ দি আছে মই দেখুৱাইছোঁ কি বক তেতিয়াহ'লে যাওঁ বলক সব ৰখি আছে বাহিৰত তাৰ আগতে দেখুৱাই লৈছোঁ মই আজি কি পিন্ধিছোঁ গুৱাহাটী পৰা যি লৈছিলোঁ মই টৰ্ণ জিন্সটো সেইটো মই পিন্ধি লৈছোঁ এইটো মম জিন্স হয় এইটো ল'লোঁ মই H&M শ্লিভলেছ টপটো দেন আৰু লগত পিন্ধি লৈছোঁ মই এইটো লং ষ্ট্ৰাক এটা কাৰণ যিটোকে গৰম হয় আৰু ছানবাৰ্ণ মই বহুত পুটুককৈ ছানবাৰ্ণ হৈ যায় সেইটো কাৰণে ষ্ট্ৰাক এটা পিন্ধি লোৱাটো বেটাৰ বুলি ভাবিলোঁ আৰু তেতিয়াহ'লে গৈ থাকোঁ বলক অৰুণাচলৰ ফালে কিন্তু এইফালে বন্ধ দিছে এইফালে ট্ৰাইবেল সংগঠন এটাই চ' কি হ'ব নাজানো আৰু এতিয়া আৰু সৌ তাত দেখিছেনে পুলিচ মিলিটেৰী সংগঠনৰ ল'ৰা গোটেই গালে মিলি ডিছকাশ্যন কৰি আছে তেওঁলোকে আমাক গাড়ী ৰখাই পিনে ক'লে যে ভিতৰফালে নাযাব ভিতৰফালে বহুত ডাঙৰ জেং হৈ আছে যে সেইটো কাৰণে আমিও ৰিক্স নল'লোঁ গাড়ী উভতালোঁ বিৰাট বেছি ভোক লাগিছে এতিয়া আমি টোপোলা ভাত একচুৱেলি খাম বুলি ভাবিছিলোঁ নহ'লগৈ এতিয়া চাওঁ ক'ত কি পায় আজি বৰ ইমান আমি প্লেনিং কৰিছিলোঁ কিয় বৌ বাৰ্থডেট কি মিঠুদা বাৰ্থডেত আমি চেলিব্ৰেট কৰিম এইখনত সুভাষ হোটেলত কাৰণে বোলে চব বন্ধ মেয়ৰ যাম বুলি ভাবিছোঁ মেয়ৰো বন্ধ নেকি এইখন দিছে কল সুভাষ হোটেল এইখন ক'ত আছে জানো ক'ত আছে এখন মহাদেৱপুৰত আছে চবফালে বন্ধ খাবলৈ কিন্তু সঁচাকৈ বিৰাট বেছি টেষ্টি আছিল একচুৱেলি আমি প্ৰথমতে উপলংঘ কৰিছিলোঁ কাৰণ আমি চেলিব্ৰেট কৰিম বুলি ভাবিছিলোঁ 7 কিলোমিটাৰত গৈ পিনে আমি সুভাষ নামৰ হোটেলখনত খাবলগীয়া হৈছে লাঞ্চটো কিন্তু সঁচাকৈ কৈছোঁ বহুত বেছি টেষ্টি আছিলে এতিয়া আমি তাৰ পৰা উভতি আহি পিনে গ'লোঁ ৰয়িং ফালে কাৰণ আমাৰ চবৰে মন চনবোৰ বেয়া লাগি আছিলে নহয় সেইটো কাৰণে চানুৱে ক'লে আমি ৰয়িং ফালে যাওঁ বোলো অলপ হ'লেও মনটো ভাল লাগিব কিবাটো দেখা পাম আৰু চবতকৈ ইণ্টাৰেষ্টিং কি জানেনে এবাৰ আমাৰ 3 নম্বৰ এটেম্প 7 কিলোমিটাৰ ৰিজৰ্টখনলৈ যোৱা সেয়াও কেঞ্চেল হৈ গ'ল মই ফটোখন ধৰি লওঁ ব্ৰিজ হয় এইখন এতিয়া আমি যাম ৰয়িং হ'লে বহুত বেছি ৰ'দ ইমান বেয়া ব্লগ হৈছে চাগে আজি টিকনে এতিয়া আকৌ আমি পাছ বনাবলৈ আহিলোঁ ৰয়িঙলৈ যাবৰ কাৰণে চব এইটো হয় ৰয়িঙৰ মেইন পইণ্টটো এইফালে যে তলত যাবলৈ পাৰি সেইফালে যোনেতে আমি যাম আৰু এইখিনি গোটেই চিকেন টিকেন চব এইবোৰ ইয়াতে ওচৰতে বেছি থাকে আৰু এইফালে গোটেই মানুহবোৰ ইয়াতে উঠি আছে চিকেন কি আছে ভাইয়া চাবা দেই এই চাবা কাৰণে উৰি যাব চানু ধৰি থাকিবা অৱস্থা এতিয়া
এতিয়া যাওঁ আৰু ঘৰলৈ, কাৰণ তিনিচুকীয়াত মায়ে ফোন কৰিছিলে। তিনিচুকীয়াত বোলে বহুত ডাঙৰ বৰষুণ আহিছে, পুৰা কলা কৰি আহিছে বোলে বৰষুণ। বহুত বেছি ভাল লাগিলে ইয়াত আহি পিনে, নুপঠিব লাগিব। এইটো কি হয়? আৰু এনেকৈ আমি পাৰ কৰিলোঁ আজি গোটেই দিনটো প্ৰকৃতিৰ মাজত। যদিও ক'ৰবাত না ক'ৰবাত ডিচএপইণ্টমেণ্ট আছিলে, কিন্তু গাড়ীয়ে গাড়ীয়ে চিনেৰীবোৰ চালোঁ। শেষত পানীখিনি চুবলৈ পালোঁ, বিৰাট বেছি ভাল লাগিলে। ৰয়িংখন সঁচাকৈ বিৰাট বেছি ধুনীয়া। 7 কিলোমিটাৰ ডেফিনেটলি যাম, আকৌ নেক্সট 4th attempt লগাব লাগিব। চ' বাই ফৰ নাও।